নমস্কাৰ দৰ্শকসকল পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জ্যোতি আচামলৈ আজি মই আমাৰ অসমৰ বিখ্যাত ভেষজ ৰত্নবিদ ৰূপে পৰিচিত প্ৰয়াত গুণাৰাম খনিকৰদেৱৰ এখন বিখ্যাত কিতাপ বন দৰৱৰ গুণ তাৰ পৰা কেইটিমান আপোনালোকলৈ ঔষধ আগবঢ়াব বিচাৰিছোঁ তেওঁ এজন বিখ্যাত বন ঔষধিৰ বিশেষজ্ঞ আছিলে তেওঁ বহুতো পুৰস্কাৰো পাইছে আজি মই তেওঁৰ কিতাপৰ পৰাই কেইটামান সহজলভ্য দৰৱ যি দৰৱ আপোনাৰ এল'ভেৰা অৰ্থাৎ ছালকুৱীৰ পৰা তৈয়াৰ কৰিব পাৰি তাৰে কেইটামান আপোনালোকক জনাব বিচাৰিছোঁ প্ৰথম হৈছে জ্বৰ সান্দিপাত জ্বৰ অৰ্থাৎ টাইফইড ফিভাৰ হ'লে এই পাতৰ ৰস কপালত প্ৰলেপ ল'ব লাগে উচ্চ ৰক্তচাপ অৰ্থাৎ হাই ব্লাড প্ৰেছাৰ হ'লেও এই পাতৰ ৰস মূৰত প্ৰলেপ ল'ব লাগে তাৰোপৰি আপোনালোকৰ যদি মূৰৰ বিষ হয় অৰ্থাৎ হেডেক হয় তেতিয়াও এই পাতৰ ৰস আপোনালোকে মূৰত প্ৰলেপ ল'ব লাগে দুই নম্বৰতে হৈছে আপোনালোকৰ যদি কাণ পকে অৰ্থাৎ কাণ পকিলে কিছুমান লোকৰ কাণত পোজ হয় কাণৰ খুব বিষ হয় আৰু বিষতে জ্বৰো হয় তেতিয়া এই পাতৰ ৰস কাপোৰেৰে চেকি কাণত দিব লাগে তেতিয়া বহুতখিনি উপশম পোৱা যায় তাৰোপৰি জুইয়ে পুৰিলেও এই পাতৰ ৰস লগাব লাগে যদি কোনো শিশুৰ ঘুমৰুকীয়া অৰ্থাৎ এজমাৰ প্ৰব্লেম থাকে অৰ্থাৎ উশাহ নিশাহত যদি অসুবিধা অনুভৱ কৰে তেন্তে ছালকুঁৱৰী এখন পাত খুন্দি তাৰ বিজলুৱা ৰসখিনি গৰু গাখীৰৰ লগত মিহলাই এই মিশ্ৰণটো দুবাৰকৈ দিনে দুবাৰকৈ তিনিদিন খুৱাব লাগে তাৰপিছত যদিহে আপোনালোকৰ স্প্লিহা বৃদ্ধি হয় অৰ্থাৎ স্প্লিন যদি আপোনালোকৰে লাৰ্জ হৈ যায় তেতিয়াও এই পাতৰ ৰস বাৰ গ্ৰাম হালধি গুড়িৰ লগত মিছ মিহলাই এই মিশ্ৰণ দহ বাৰ দিন খাব লাগে দৰ্শকসকল যদিহে আজিৰ ভিডিঅ'টোৰ পৰা আপোনালোক অকণমান হ'লেও উপকৃত হৈছে তেন্তে এনেধৰণৰ আৰু সহজলভ্য বনৌষধিৰ বিষয়ে জানিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ